তেতিয়া হলে ইনকামৰ 50% তোমাৰ। আই মিন মই যদি এই কামটোত পইচাটো ইনভেষ্ট কৰিব পাৰো তেতিয়া হলে ৰিটাৰ্ণত যিখিনি ইনকাম আহিব 50% তোমাৰ আৰু 50% মোৰ। সোয়া বৰুণ, অলৰেডি এটো কাম আমাৰ নামত এলট হৈ গৈছে। আৰু তাৰ পিছত তুমি কেনেকৈ ভাবিলা যে তুমি এইটো কামত ইনভলভ হ'ব পাৰিবা? না না না, কামটোত কাগজে পত্ৰ তোমালোকৰ নামেই থাকিব। গতিকে মই ভাবিছো এবাৰ পুলিচ ষ্টেচনলৈ গৈ কেছটো ৰিঅপেন কৰিবলৈ ৰিকুৱেষ্ট কৰি চাওঁ। কিন্তু ইমান দিন পুৰণা কেছ এটা পুলিচে জানো ৰিঅপেন কৰিব? নকৰিলেও তেওঁলোকক প্ৰেছাৰ দি কৰোৱাব লাগিব। কমল, আমি এটা কাম কৰোঁ, দুইটা পটকে পুলিচ ষ্টেচনৰ পৰা বল। তাৰমানে ক'ব খুজিছে কেছটো আকৌ অপেন কৰিব লাগে? হয়, কিন্তু কেছটো আগতেও তদন্ত কৰিছিলে, কোনো ধৰণৰ তথ্য প্ৰমাণ নোহোৱাৰ বাবে কেছটো ক্লোজ হৈ গ'ল। মই নাভাবোঁ কেছটো অপেন কৰি কিবা লাভ হ'ব, তাতে ইমান বছৰৰ পিছত। কিন্তু মোৰ মতে এইবাৰ আপোনালোকৰ লাভ হ'ব, কাৰণ আগতে আপোনালোকে কাৰোৰ ওপৰত সন্দেহ কৰি তদন্ত কৰা নাছিল। কিন্তু এতিয়া মই এনেকুৱা এজন মানুহৰ নাম আপোনালোকক ক'ব বিচাৰোঁ যাক মই এই গোটেই ঘটনাটোৰ কাৰণে দায়ী বুলি ভাবোঁ, আৰু এই তথ্যৰ ওপৰত ভিত্তি কৰি আপোনালোকে তদন্ত আৰম্ভ কৰিব পাৰে। হয় নেকি? কোন তেওঁ? তেখেতৰ নাম ৰিদীপ কটকী, কিন্তু বৰ্তমান তেওঁ জেইলত আছে। বাৰু, আপোনাৰ দেউতাৰ এক্সিডেণ্টৰ সময়ত তেওঁ ক'ত আছিলে? তেতিয়াও তেওঁ জেইলতে আছিল। তেনেহ'লে তেওঁক আপুনি কিয় সন্দেহ কৰিছে? কাৰণ তেখেত যথেষ্ট প্ৰতিপত্তিশীল মানুহ, নিজে জেইলত থাকিও হাতৰ ইচাৰাত আন কাৰোবাৰ হতুৱাই এই কাম কৰোৱাটো তেওঁৰ বাবে একো ডাঙৰ কথা নহয়। তথাপিও মই নাভাবোঁ যে তেওঁ বা তেওঁৰ দ্বাৰা এই কামটো হৈছে। সেইটো আপোনাৰ সম্পূৰ্ণ ব্যক্তিগত কথা, কিন্তু মই ভাবোঁ যে মোৰ দেউতাৰ দুৰ্ঘটনা আৰু মা নোহোৱা হোৱাৰ আঁৰত এইজন মানুহৰে হাত আছে, আৰু এইটো তথ্যৰ ওপৰত ভিত্তি কৰিয়েই মই এখন FIR ফাইল কৰিব বিচাৰিছোঁ। আপোনালোকে এইটো পইণ্টত তদন্ত কৰিলে আমি ভাবোঁ নিশ্চয় কিবা এটা ৰিজাল্ট পাব। ঠিক আছে, তেতিয়াহ'লে আপোনালোকে FIR লিখাই থৈ যাওক, মই কেছটো আকৌ অপেন কৰিম। থেংক ইউ ইন্সপেক্টৰ, থেংক ইউ ছ' মাছ। ঠিক আছে, আপোনালোকে FIR লিখাই থৈ যাওক, কিবা তথ্য পালে আপোনালোকক জনাম। ঠিক আছে, থেংক ইউ। এইবাৰ কিবা এটা হ'বনে? মোৰ লাগিছে কিবা এটা হ'ব লাগে, কাৰণ এইবাৰ তই ডিৰেক্টলি এজনক পইণ্ট আউট কৰি দিছ। সেইটো হয়, কিন্তু মোৰ পুলিচৰ ওপৰত একেবাৰে বিশ্বাস নাই। আচলতে কি জান, ইমান পুৰণা কেছ এটা কোনো প্ৰমাণ নোহোৱাকৈ ইহঁতে ডেফিনেটলি বেছি মাথা নমাৰে, গতিকে প্ৰমাণৰ বাবে অলপ মই বিচাৰ খোচাৰ কৰিব লাগিব। সেইটো হয়। ইফালে ৰিদীপ কটকী হৈছে যথেষ্ট হাত দীঘল মানুহ, পুলিচক মেনেজ কৰি লওঁতে বৰ বেছি সময় নলগাব। মানে এইবাৰৰ তোৰ টাৰ্গেট ৰিদীপ কটকী? ঠিক ৰিদীপ কটকী বুলি ক'ব নোৱাৰ, মোৰ টাৰ্গেট হৈছে সেইজন মানুহ যি মোৰ মা দেউতাক মোৰ পৰা কাঢ়ি লৈ গ'ল। তেওঁ ৰিদীপ কটকী হ'বও পাৰে নহ'বও পাৰে, কিন্তু এটা কথা মই ভালকৈ জানো যে সেই মানুহজনৰ ৰিদীপ কটকীৰ লগত কিবা নহয় কিবা এটা সম্পৰ্ক নিশ্চয় আছে। ঠিকেই কৈছ, বল যাওঁ। মই মালতী জেঠাইৰ ওচৰতো সোমাই যাব লাগিব। বল। এইটো লোৱা, কি কম বুলি কৈছিলা কোৱা। জেঠাই, মই আজি পুলিচ ষ্টেচনলৈ গৈছিলোঁ। হয় নেকি? মই ৰিদীপ কটকীৰ নামত এখন FIR ফাইল কৰি থৈ আহিছোঁ। একচুৱেলি দেউতাৰ এক্সিডেণ্ট আৰু মা নোহোৱা হোৱা ঘটনাটোত মোৰ তেওঁৰ ওপৰতে সন্দেহ আছে বুলিয়ে মই FIR দিছোঁ। পুলিচে কি ক'লে? কি ক'ব আৰু, অতি সোনকালে তদন্ত আৰম্ভ কৰিম বুলি কৈছে, কিন্তু মোৰ তেওঁলোকৰ ওপৰত অলপো বিশ্বাস নাই। নিয়মটো আছে কাৰণেহে মই FIR দি থৈ আহিছোঁ। ভালেই কৰিলা দিয়া। জেঠাই, মোক এটা কথা কোৱাচোন। কি? মাক যে কিডনেপ কৰিছিল সেই মানুহকেইজনৰ বিষয়ে তুমি কিবা জানা নেকি? মই বিশেষ নাজানো, কিন্তু এজন মানুহে জানে। কোন? ৰুদ্ৰই জানিছিল, আৰু সিয়ে সেই গুণ্ডাকেইটাৰ হাতৰ পৰা তোমাৰ মাক উদ্ধাৰ কৰি ইয়ালৈ লৈ আহিছিল, আৰু তেতিয়াই মই তোমাৰ মাক লগ পাইছিলোঁ। মই ৰুদ্ৰ মামাৰ বিষয়ে মাৰ ডায়েৰীত পঢ়িছোঁ, তেওঁ আজিকালি ক'ত থাকে? কিনো ক'ম,
ক'ত থাকে, ক'লৈ গ'ল, কোনেও একো নাজানে। মানে? মানে তোমাৰ মা দেউতাৰ বিয়াৰ পিছতেই আমি দুটা ইয়ালৈ আহিছিলোঁ আৰু তোমাৰ দেউতাই আমাক এই হোটেলখন খুলি দিছিল। হয় নেকি? এদিন কিবা এটা কথাত বেয়া পাই যি গ'ল যে গ'ল আৰু ঘূৰি নাহিল। প্ৰথমতে সি শিলচৰলৈকে ঘূৰি গৈছিল। তাৰ কিছুদিনৰ পিছত গম পালোঁ সি বোলে শিলচৰৰ পৰাও গুচি গৈছে। ক'লৈ গ'ল, কি কৰিছে কোনেও একো গম নাপায়। আৰু আজি যদি সি থাকিলেহেঁতেন তোমাক এই ক্ষেত্ৰত বহুত সহায় কৰিলেহেঁতেন। জেঠাই, সেই মানুহকেইটাৰ নাম তেওঁ তোমাক কৈছিল নেকি? গোটেইবোৰৰে নাম নাই কোৱা, কিন্তু কথাৰ প্ৰসংগত এদিন কৈছিলে কৰিম ভাই নামৰ এজন লোকে তোমাৰ মাক কিডনেপ কৰিছিল আৰু গেংটো লিডাৰ সিয়ে বোলে। কৰিম ভাই? আৰু কিবা কথা কোৱা মনত আছে নেকি জেঠাই? নাই, তেনেকৈ কিবা কথা কোৱাৰ মোৰ মনত নপৰে। ঠিক আছে বাৰু জেঠাই, মই এতিয়া গৈ থাকোঁ, পিছত আহিম। এতিয়া ঘৰলৈ যাবানে তুমি? নাই, অফিচত অলপ কাম আছে, অফিচ যাম। ঠিক আছে, ভালকৈ যাবা। ঠিক আছে, আহোঁ। যোৱা। তুমি আৰু এতিয়া কিয় কান্দি আছা আইতা? তোৰ মালৈ মোৰ আজি বৰকৈ মনত পৰিছে অ। তাইক মই যিমানেই পাহৰিব খুজিছো সিমানে তাইৰ স্মৃতিবোৰে মোক বৰকৈ আমনি কৰে অ। তাইক চাগে এই জীৱনত মই কেতিয়াও পাহৰিব নোৱাৰিম। মই তোৰ মাজতে তোৰ মাক সদায় দেখা পাওঁ, সেইকাৰণে একুৰা জুই লৈ বুকুত মৰি মৰি মই জীয়াই আছো। মই বুজি পাওঁ এটা মাইনা, মোৰ মনৰ মাজত লুকাই থকা এটা কথাটো কওঁনে? কোৱা। বিচাৰি পাম নে নাপাওঁ সেইটো নাজানো এটা, কিন্তু এটা কথা ঠিক যে মা কিয় নোহোৱা হ'ল আৰু দেউতাৰ এক্সিডেণ্টৰ আঁৰত থকা ৰহস্য কি সেইটো মই বিচাৰি উলিয়াম। কিন্তু মই আজিৰ পৰাই মানুহটোক বিচৰা কামটো আৰম্ভ কৰিব লাগিব। আজি কোন যাবি মোৰ লগত? আজি মই যাওঁ তোৰ লগত। কাইলৈ কমল যাব আৰু পৰহিলৈ মই যাম, আমি এনেকৈ ৰোটেশ্যন কৰি থাকিম। অ'কে শংকু, আমি গৈ থাকোঁ বল। ঠিক আছে বল। তুমি অনন্যা আগবঢ়াইছে প্ৰেগা নিউজ, টিভিএস বেগু আৰু নিহাৰ জেসমিন। আচলতে যদিও মই তোৰ মাৰ কথাবোৰ পাতিবলৈ নিদিওঁ, যদিও মই তোক তোৰ মা ঘূৰি আহিব বুলি আশা নিদিওঁ, কিন্তু তথাপিও মই মোৰ মনৰ মাজত এটা আশা লৈ সদায় ঘূৰি ফুৰিছোঁ, তোৰ মা এদিন হলেও আমাৰ মাজলৈ ঘূৰি আহিবই। আৰু এই আশাটো লৈয়ে মই জীয়াই আছো মাইনা, মই মোৰ এই আশাটো কেতিয়াও শেষ হৈ যাব দিব নোৱাৰো। জানো এটা, মই জানো প্ৰতিদিনে তুমি মাক কিমান মিছ কৰা, কেনেকৈ প্ৰতিদিনে তুমি মা ঘৰলৈ ঘূৰি আহিব বুলি আশাৰে বাট চাই থাকা। মই সকলো বুজি পাওঁ এটা, কিন্তু তোৰ মাক জানো কেতিয়াবা আমি সঁচাকৈ বিচাৰি পাম। বিচাৰি পাম নে নাপাওঁ সেইটো নাজানো এটা, কিন্তু এটা কথা ঠিক
যে মা কিয় নোহোৱা হল আৰু দেউতাৰ এক্সিডেণ্টৰ আঁৰত থকা ৰহস্য কি সেইটো মই বিচাৰি উলিয়াম। আইতা, আজি মই পুলিচ ষ্টেচনত গৈ ৰিদীপ কটকীৰ এগেইনষ্টত এফ আই আৰ ফাইল কৰি থৈ আহিছো। কিন্তু এইবোৰ কৰি জানো কিবা লাভ হ'ব? আইতা, নিশ্চয় হ'ব। তুমি মাত্ৰ তোমাৰ মনত জীয়াই থকা আশাবোৰ শেষ কৰি নেপেলাবা। আশাই মানুহক জীয়াই ৰাখে, আৰু আমিও জানো এটা আশা লৈয়ে জীয়াই থকা নাই। ঠিক আছে, তই যি কৰিব বিচাৰ তাতেই মই একমত। কেনেকৈ কৰ পৰা কি কৰোঁ মই যে একো বুজিয়ে পোৱা নাই। মানে? মানে চা, নিজাববীয়াকৈ কিবা বিচাৰ খুচাৰ কৰিবলৈ এতিয়ালৈকে মই মাত্ৰ এটা কথাই জানো, আৰু কথাটো হ'ল যে ৰিদীপ কটকীৰ নিৰ্দেশত মাক কিডনেপ কৰা মানুহজনৰ নামটো বাছ। তেওঁৰ নামটো কি? কৰিম, কৰিম খান। তেওঁক বোলে চবেই কিবা কি কৰিম কৰিম ভাই বুলি মাতে। তেওঁ চাগে প্ৰফেচনেল কিলাৰ হ'ব নেকি? আৰে সেইটোতো হয়েই। ৰিদীপ কটকীয়ে তেওঁলোকক পইচা দিছিল মাৰ কিডনেপিং এণ্ড মাৰ্ডাৰৰ কাৰণে, আৰু তেওঁলোকে মাক কিডনেপ কৰি শিলচৰলৈ লৈ গৈছিল। লাকিলি ৰুদ্ৰ মামাই মাক পাই উদ্ধাৰ কৰি লৈ আহিছিল। তেতিয়াহ'লে মোৰ মতে এটা কাম কৰা ভাল হ'ব। কি কাম? মোৰ কেইজনমান এনেকুৱা মানুহ চিনাকি আছে, যাক যদি মই তেওঁৰ কথা সোধো হয়তো কৰিম ভাই কিবা ক্লু পাম। তেনেহ'লে তই সেইটোৱে কৰ না, এটলিষ্ট কিবা এটা নহয় কিবা এটাতো ক্লু ওলাব। দে ঠিক আছে, তেতিয়াহ'লে মই কালিয়ে ফোন কৰিম। ইফালে দেখোন ইভেণ্টটোলৈ এসপ্তাহো নাই। তই এইবিলাক টেনচন লৈ নাথাকিবি। শুন, যিদিনাখন তোৰ লগত মই যাম সেইদিনাখন অনুজ আৰু কমলে কামবিলাক চাব, আৰু যিদিনাখন সিহঁতৰ কোনোবা এটা যাব, বাকী যি দুজন থাকে আমি কামবিলাক চামেই নহয়। সেইটো বাৰু ঠিকেই আছে। কথা চিন্তা কৰি থাকিব নালাগে, আমি কৰিম ভাই কিবা এটা ক্লু পামেই। হোপছো। আপুনি চিন্তা নকৰিব জেঠাই, তাই দুখীক বিচাৰি উলিয়াবই। আপুনি একো চিন্তা নকৰিব, ভগৱানেহে জানে। তাইতো দিনে ৰাতি এই কামটোৰ লগত লাগি লাগি একেবাৰে জিৰণি নোপোৱাৰ নিচিনা হৈছে। ছোৱালীজনীয়ে কি কৰিব মই একো বুজা নাই। ভগৱানে তাইক সফল কৰক, মই তাকেই কামনা কৰোঁ জেঠাই। তাই সফল হোৱাটো ময়ো বিচাৰোঁ। ৰাজদীপ আৰু অনন্যাৰ অপৰাধীয়ে শাস্তি পোৱাটো ময়ো বিচাৰোঁ। কিন্তু মোৰ ভয় লাগে জানা, এই মানুহবোৰ বৰ সাংঘাতিক মনৰ। তাৰমানে কেছ এইটো? ঠিকেই আছে দে, আমি তোৰ লগত পাল পাতি পাতি তালৈকে যাম, তেতিয়া বিশেষ একো অসুবিধা হ'ব নালাগে। ধেত তেৰি, মই তাকেই কৈ আছোঁ তাইক। সেইটো বাৰু ঠিকেই আছে, কিন্তু চাবি মোৰ লগত লাগি থাকোঁতে আমাৰ ইভেণ্টৰ কামটো যাতে বৰবাদ নহয়। ইভেণ্টৰ কামটো 80% কমপ্লিট হ'লেই, গতিকে তুমি বেছি চিন্তা কৰিব নালাগে, আমি তোমাৰ লগত যাব পাৰিম। তেনেহ'লে বাৰু চব ঠিকে আছে, কিন্তু মই আজিৰ পৰাই মানুহটোক বিচৰা কামটো আৰম্ভ কৰিব লাগিব। আজি কোন যাবি মোৰ লগত? আজি মই যাওঁ তোৰ লগত। কাইলৈ কমল যাব আৰু পৰহিলৈ মই যাম, আমি এনেকৈ ৰোটেশ্যন কৰি থাকিম। অ'কে শংকু, আমি গৈ থাকোঁ বল। ঠিক আছে বল। ঠিক আছে, আমি দুটা গৈ আহোঁ, তহঁতে ইয়াৰ কামবোৰ চাবি। যা, ঘূৰি আহি এবাৰ ইয়ালৈ আহিবা কিন্তু। ঠিক আছে বল। তোৰ এইবোৰ চিন্তাই অনবৰতে মগজটোক খুলি খুলি খাইছে। এইকেইদিন তই একেবাৰে খোৱা বোৱা বাদ দিয়া বুলি ক'লেও ভুল নহ'ব। ক'ৰ পৰা টোপনি আহিব কচোন? আৰু এইকেইদিন তোৰ একেবাৰে নোখোৱা বুলি ক'লে ভুলেই নহ'ব। শুনচোন মাইনা, এনেকৈ নিজৰ দেহটোক কষ্ট দি কি লাভ হ'ব কচোন? আইতা, মই একেবাৰেই কষ্ট পোৱা নাই, আৰু এইবোৰ বৰ বেছিদিন নচলে নহয়। মই মানুহকেইটাক বিচাৰি পোৱাৰ পাছত চব কথা আকৌ আগৰ দৰে নৰ্মেল হৈ যাব। তেওঁৰ যদি সঁচাকৈয়ে কৰিম ভাইৰ সোঁহাত আছিল, তেনেহ'লেতো তেওঁ নিশ্চয় মাৰ কিডনেপিঙতো জড়িত আছিল। ডেফিনেটলি থাকিব। গতিকে আমি তেওঁক চিধা চিধিকৈ আমাৰ তালৈ যোৱা উদ্দেশ্যটোৰ কথা ক'ব নোৱাৰিম। আমি এটা বেলেগ কথা ক'ব লাগিব। মানে? মানে আমি তেওঁৰ ওচৰলৈ কিবা এটা কণ্ট্ৰেক্ট লৈ যোৱাৰ দৰে যাম। কিন্তু এটা কথা, মানুহজনে যদি এতিয়া কামবোৰ বাদ দিলে? অনিৰ্বাণ, যি কেতিয়াও নুনুমায়, মোৰ হৃদয়তো তুমি জিকুৰা জুই জ্বলালা, সি কেতিয়াও নুনুমায়। মই আপোনাৰ ল'ৰা দেউতা। মই তোমাক কেতিয়া জন্ম দিলোঁ হে? জোনা কি কাৰে অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত।
অনন্যা, যি দেখিছো আমি এনেকৈ বিচাৰি ফুৰি লাভ নহ'ব। কি কৰা যায় এতিয়া? মোৰ মতে আৰু দুজন মানুহ সহায় লোৱাটো ভাল হ'ব নেকি? কাৰ সহায় ল'ম? এটা কাম কৰোঁ নহ'লে, আমাক যিজনে তেওঁৰ খবৰ দিব তেওঁক আমি 10,000 টকা এটা দি দিম, আৰু টকাৰ লোভত কোনোবা নাই কোনোবাই আমাক তেওঁৰ খবৰ দিবই। সেইটো অৱশ্যে বেয়া নহয়। এটা কাম কৰ, কাইলৈৰ পৰা য'ত য'ত খবৰ দিব লাগে তাৰ খবৰ দি দে, চাওঁচোন কি হয়। ঠিক আছে, হ'ব দে। ঠিক আছে, আমি গৈ থাকোঁ এতিয়া, ব'ল ব'ল। মই বুজি পাইছোঁ, তই এই মানুহকেইটাৰ সন্ধানত দিন ৰাতি এক কৰি পেলাইছ, আৰু অনবৰতে তই এইবোৰ কথাই চিন্তা কৰি থাক। তোৰ এইবোৰ চিন্তাই অনবৰতে মগজটোক খুলি খুলি খাইছে। এইকেইদিন তই একেবাৰে খোৱা বোৱা বাদ দিয়া বুলি ক'লেও ভুল নহ'ব, ক'ৰ পৰা টোপনি আহিব কচোন? আৰু এইকেইদিন তোৰ একেবাৰে নোখোৱা বুলি ক'লে ভুলেই নহ'ব। শুনচোন মাইনা, এনেকৈ নিজৰ দেহটোক কষ্ট দি কি লাভ হ'ব কচোন? আইতা, মই একেবাৰেই কষ্ট পোৱা নাই, আৰু এইবোৰ বৰ বেছিদিন নচলে নহয়। মই মানুহকেইটাক বিচাৰি পোৱাৰ পাছত চব কথা আকৌ আগৰ দৰে নৰ্মেল হৈ যাব। তথাপিও তই তোৰ স্বাস্থ্যৰ যত্ন ল'ব লাগিব। তই যদি দুৰ্বল হৈ পৰ, তেনেহ'লে এইবোৰ কাম কেনেকৈ কৰিবি কচোন? আইতা, তুমি অলপ বেছিকৈ চিন্তা কৰিছা। মই ঠিকেই কৈছোঁ, তই এনেকৈ খোৱা বোৱা নকৰাকৈ গোটেই ৰাতি উজাগৰে কাম কৰি থাকিবি, তেতিয়া মই মনে মনে থাকিম বুলি ভাবিছ নেকি? ঠিক আছে, কাইলৈৰ পৰা মই একদম সময়মতে খোৱা বোৱা কৰিম, হ'ব? ঠিক আছে, তেনেহ'লে তুমি যোৱা, মই শুম, যোৱা। ঠিক আছে। শুন, আমি কৰিম ভাই বুলি যিজন মানুহক বিচাৰি আছিলোঁ তেওঁৰ সোহাজনৰ মই খবৰ পাই গৈছোঁ। সঁচা? সঁচা, খবৰটো একদম পাক্কাটো? একদম পাক্কা। শুন, কিন্তু এটা কথা আছে, তেওঁক আমি 10,000 টকা দিলেহে তেওঁ আমাক সেই মানুহজনৰ লগত লগ লগাই দিব। আৰে, তেওঁ যদি কামটো কৰি দিব পাৰে তেনেহ'লে তেওঁকনো টকা 10,000 দিয়াটো কি ডাঙৰ কথাটো? মানুহজন ক'ত থাকে? গান্ধী বস্তি। আচ্ছা, আৰু এটা কথা নহয়, কি, তেওঁৰ যদি সঁচাকৈয়ে কৰিম ভাইৰ সোহাত আছিল তেনেহ'লেতো তেওঁ নিশ্চয় মাৰ কিডনেপিঙতো জড়িত আছিল। ডেফিনেটলি থাকিব। গতিকে আমি তেওঁক চিধা চিধিকৈ আমাৰ তালৈ যোৱা উদ্দেশ্যটোৰ কথা ক'ব নোৱাৰিম, আমি এটা বেলেগ কথা ক'ব লাগিব। মানে? মানে আমি তেওঁৰ ওচৰলৈ কিবা এটা কণ্ট্ৰেক্ট লৈ যোৱাৰ দৰে যাম। কিন্তু এটা কথা, মানুহজনে যদি এতিয়া কামবোৰ বাদ দিলে? আৰে, তেওঁ লাগিলে সেই কামটো বাদেই দিয়ক, সেইটোতো আমাৰ লুকআউট নহয়। আমি তেওঁক এনেকুৱা দেখুৱাম যে মই ৰিদীপ কটকীৰ ভাগিনীয়েক যিহেতু, গতিকে ৰিদীপ কটকীয়াহে আমাক কৰিম ভাইৰ ওচৰলৈ পঠাইছে, যিহেতু তেওঁৰ বহুত পুৰণা কাম কৰিম ভাইয়ে ছাকচেছফুলি কৰি থৈছে, আৰু এতিয়া এই কামটোৰ বাবে তেওঁলোকে যিমান বিচাৰে সিমান টকা আমি ঢালি দিবলৈ ৰাজি আছোঁ। কিন্তু এই মানুহজন যদি এতিয়া যাবলৈ মাতি নহয়? মই তেওঁক এনেকুৱাকৈ ব্ৰেইন ৱাশ্ব কৰিম যে তেওঁ আমাক কৰিম ভাইৰ ওচৰলৈ লৈ যাবলৈ বাধ্য হৈ যাব। তেনেহ'লে এতিয়াই যাবানে? এতিয়াই যাম, কিন্তু এটা কথা, মোৰ লগত তহঁত তিনিওটা যাব নোৱাৰিবি, কাৰণ মানুহ বেছি হৈ গ'লে সিহঁতে সন্দেহ কৰিব পাৰে, যিকোনো এজন যাব লাগিব। ঠিক আছে, ময়ে যাম। নাই, তই যাব নালাগে, মানুহজনক যিহেতু মই চিনি পাওঁ মই যাব লাগিব। ঠিকেই, শংকু আৰু মই গৈ আহোঁ, পিছত যদি প্ৰয়োজন হয় তেনেহ'লে তহঁতক মাতি দিম। ঠিক আছে, হ'ব দে। ব'ল অনন্যা, আমি দেৰি কৰি লাভ নাই, তহঁত দুটাই চম্ভালি ল'বি। তোমার রুদ্রপানি
তুমি অনন্যা আগবঢ়ালে প্রেগা নিউজ টিভিএস বেগো আৰু নিহাৰ জেসমিন অনির্বাণ জি কেতিয়াও নুনুমায় মোৰ হৃদয়তো তুমি জিকুৰা জুই জ্বলালা সি কেতিয়াও নুনুমায় মই আপোনাৰ লৰা দেউতা মই তোমাক কেতিয়া জন্ম দিলোহে জোনাকী কাৰে অহা 4 ছেপ্টেম্বৰৰ পৰা উপভোগ কৰক আপোনাৰ প্ৰিয় চেনেল ৰঙত।